হেই গাইজ, মাই ইউটিউব চেনেল পি কে নাথ লাইফ এণ্ড ব্লগছ। আজি আমি নগাঁৱৰ যিখন আমাৰ হোলচেল আলু বজাৰলৈ আমি গৈ আছোঁ। দোকান বন্ধ কৰিছোঁ, দোকান বন্ধ কৰি আছোঁ। আমি এতিয়া বৰ্তমান গৈ আছোঁ বাইক লৈ পেলাই। আজি হেলমেট চেলমেট নোহোৱাকৈ যাওঁ, ভয়ো লাগিছে। হ'লেও চাওঁ বাটত হেলমেট পাওঁ নেকি। তেন্তে ব'লক, তই আহি থাক, ব'লক আমি যাওঁ। এখন হ'ল বসন্তী মোৰ, এইখনে মোৰ হ'ল বসন্তী। এতিয়া বৰ্তমান গৈ আছোঁ ব'লক, বাস চলো আমি এতিয়া যাওঁ আমঘৰ গ'ল। আছেই নামা আছে, ব'ল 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 আনি। ভাল বস্তু এটা পৰি আছে, কিন্তু মানুহে অভ্যভালেই কৰিলে এইটো চাওক কি বস্তু পেলাই থৈছে দেখিছে। চালা, মানুহক মানে 15 আগষ্টতহে প্ৰয়োজন হয়, দেখিলে দেখিছেনে? এই চাওক বাইকত এখন তেওঁ ওলোমাই আনিছে, কিন্তু বাইকত নোৱাৰ পিছতে ব্যৱহাৰ দেখিছেনে আপোনালোকে? এইটো চাওক, যিখন 15 আগষ্টত লৈ পেলাই আমি গৌৰৱ কৰোঁ, 15 আগষ্ট নহ'লেও আমাৰ গৌৰৱ, কিন্তু এখন আজি গছৰ তলত পেলাই থৈছে। তেনেকুৱা অসভ্যালি কৰিব নাপায়। ইয়াৰ যদি মূল্য কোনো বুজি নাপায়, ইয়াক ব্যৱহাৰো কৰিব নালাগে, গম পাইছেনে? এইটো চাওক, ভিডিঅ' বনাব আহিলোঁ কিন্তু মনটো ভাঙি দিলে। ব'লক আজি ইয়াকে লৈ পেলাই ভিডিঅ' বনাওঁ, ব'লক তেন্তে। এখন আমাৰ বাইকত ওলোমাই লোৱা, ধুনীয়াকৈ লৈ লোৱা যাতে নপৰে, মৰমত ল'বি, ব'লক। দেখিছেনে মানুহৰ অসভ্যালি দেখিছে? চাওক এতিয়া চাওক কি মজা লাগিছে। চলো বন্দে মাতৰম। মাছ লগাই আছে, আগত পুলি আছে, মাছ লগাই আছে, আমাৰ যাম। বজাৰখনত দেখুৱাব নোৱাৰিলোঁ, সেইটো কাৰণে বজাৰখনত মানে কোনো ছ'চিয়েল ডিষ্টেঞ্চৰ হেৰিয়েই নাই, মানে লেতিয়া পেতিয়া লাগি গৈ আছে। জাতীয় পতাকাখন পাই গ'লোঁ যে ভালেই হ'ল। মোৰ এতিয়া আৰু এখন জাতীয় পতাকা, এখন মোৰ এখন দোকানত জমা থাকেই, এখন এতিয়া মোৰ এখন দুখন জমা হৈ গ'ল। এয়া আমি মূল্য বুজি পাওঁ কাৰণে ইয়াত ৰাখি থৈ দিছোঁ। চাওক দেখিছেনে এইবিলাক, এইটো গাইজ তেনেকৈ বাটে পথে পেলাই থকা অৱস্থাত যদি আপোনালোকে পায়, তাক মহতিয়াই মাৰিব।